সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা জনালো। মা দুৰ্গাই যেন সকলোৰে জীৱনলৈ সফলতা কঢ়িয়াই আনে। আজিৰ ভিডিঅ'টোৰ টাইটেলটো দেখা পাই আপোনালোকেতো গমেই পাইছে। We are going to see how to write answers for APSC CCE mains. আমি APSC CCE mainsৰ কাৰণে answer writing practice কৰাটো শিকিম। So মই প্ৰথমতে এটা model answer দেখাম আৰু তাৰ লগতে কেনেকৈ improve কৰিব পাৰি answerটো সেইটো দেখাম। আৰু লগতে কিছুমান common questions যোনবোৰ থাকে answer writingৰ লগত related সেইবোৰ মই এই ভিডিঅ'টোত answer কৰিম। So আহক ভিডিঅ'টো আৰম্ভণি কৰিছোঁ। ইয়াতে মোৰ কুৱেশ্যনটো আপুনি দেখিছে। What do you mean by feminization of poverty? What steps have been taken in recent times to address the issue? So মই এটা আনসাৰটো আপুনি প্ৰথমতে হ'ল যে কুৱেশ্যনটো ভালদৰে এনালাইজ কৰিব যে কি কৈছে। কুৱেশ্যনটো একদম সিধা সিধি সুধিছে what do you mean by feminization of poverty? এটোটো ডাইৰেক্ট কুৱেশ্যন। কিছুমান সময়ত কুৱেশ্যনছবোৰ অলপ টুইষ্টেড থাকে, বাট এইটো ক্ষেত্ৰত কুৱেশ্যনটো ডাইৰেক্ট হয়। So you have to define feminization of poverty. Feminization of poverty means women are more vulnerable and prone to poverty than men. Its implications are more severe in women. This indicates an increase in gender gap. So এইটো মই এটা সৰু ডেফিনেশ্যন ৰেডি কৰি লৈছোঁ। ইয়াতে কিছুমান ৱৰ্ডছ মই আণ্ডাৰলাইন কৰিছোঁ, যেনেকৈ vulnerable, severe, gender gap. এই তিনিটা ৱৰ্ডছ বহুত ফ্ৰিকুৱেণ্টলি ইউজ কৰা হয় ফৰ উইমেন, মানে ৰিলেটেড টু উইমেন। যেতিয়া ছ'চাইটি আপুনি পঢ়িব তাতে উইমেনৰ লগত এইকেইটা ইছ্যুজ সদায় ৰিলেটেড থাকে। সেইকাৰণে গভৰ্ণমেণ্টে এইবোৰৰ ওপৰত বহুতখিনি খৰচ কৰে টু ইম্প্ৰুভ অন দিছ পেৰামিটাৰ্ছ। এটা মই স্কিমেটিক ডায়েগ্ৰাম এটা আঁকি দিছোঁ, পভাৰ্টি এমাং উইমেন। এনেকুৱা নিচিনা ডায়েগ্ৰাম এটা দিলে কি হয়, ইউ আৰ এক্সপ্লেইনিং দ্য টপিক ভেৰি নাইচলি উইথ ভেৰিয়াছ ডাইমেনশ্যনছ। যদিও প্ৰশ্নটো সোধা নাই, আপোনাৰ পেজখিনি কাভাৰ আপ হৈছে আৰু লগতে আপোনাৰ মানে কি কওঁ, ইট গিভছ মোৰ ছাবষ্টেঞ্চ টু ইয়ৰ ডেফিনেশ্যন। So poverty among women makes them more vulnerable to trafficking, torture, makes them helpless during maternity, childcare, widowhood, denies them in education, employment, nutrition, denies in inheritance, credit and land. This shows that you have a good knowledge on this topic. Etu question 10 marks আছিল নে 15 marks আছিল মই পাহৰিছোঁ, মই 15 মাৰ্কৰ টাইপ ধৰি লৈছোঁ। So মই মানে আনসাৰটো কেনেধৰণে লিখিছোঁ, দুটা পাৰ্ট অফ দ্য কুৱেশ্যন দেখিছে হয়নে, গতিকে মই দুটা পাৰ্টতে অলমষ্ট 50-50 ৱেইটেজ দিছোঁ, বা ইউ কেন চে 40-60 ৱেইটেজ। চ' ফাৰ্ষ্ট হাফ অফ দ্য কুৱেশ্যন মই 40% মান ৱেইটেজ দিছোঁ। সেইকাৰণে এতিয়া আপুনি ক'ব পাৰে দেট উই আৰ গোয়িং টু দ্য ট্ৰানজিশ্যন ফেজ বা ট্ৰানজিশ্যন টু বডি। মানে আপোনালোকে ডেফিনেশ্যন দিলে ডেফিনেশ্যনটোত কোটছ বা ষ্টেটিষ্টিক্স দিব পাৰে, আৰু যদি ডেফিনেশ্যন দিয়ে তেনেহ'লে ট্ৰানজিশ্যন টু দ্য বডি দি দিব পাৰে। এইটো মানে মই কেনেকৈ লিখিছিলোঁ সেইটো মই আপোনাক ৰাফলি বুজাইছোঁ দেই। কোনো ধৰা বন্ধা নিয়ম নাই, সেইটো মই মোৰ ফালৰ পৰা কেনেকৈ কৰিছিলোঁ সেইটো মই দেখাইছোঁ। এতিয়া ট্ৰানজিশ্যন টু বডি মানে ঘপকৈ মই বডিটো ষ্টাৰ্ট কৰি দিয়া নাই, বডিটো ষ্টাৰ্ট কৰিবৰ কাৰণে এটা ইণ্ট্ৰডাকশ্যন টাইপ কৰি দিছোঁ। চ' আমি ডেফিনেশ্যনটো আৰু বডিটোৰ লগত ইণ্টাৰকানেকশ্যন কৰিব লাগিব, যিহেতু সেইটোৱে মই কৰি আছোঁ ইয়াতে। অলদো ইণ্ডিয়া হেজ ফেয়াৰ্ড ইন ল' ৰেংকছ অফ 129th out of 146 countries in the Global Gender Gap Index 2024, the government has been continuously taking steps to improve employment opportunities, health, education, as well as children development. So, Global Gender Gap Index. So, এনেকুৱা নিচিনা ইণ্ডাইচেছবোৰ ইম্পৰ্টেণ্ট হয়, এনেকুৱা নিচিনা ডেটাছ বা এনেকুৱা নিচিনা ষ্টেটিষ্টিক্সবোৰ ইম্পৰ্টেণ্ট হয়। আপোনালোকে লেটেষ্ট যোনবোৰ ষ্টেটিষ্টিক্স ওলায়, মানে এইটোতো ৱৰ্ল্ড ইকনমিক ফ'ৰামৰ হয়, সেনেকুৱা ইম্পৰ্টেণ্ট ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন এইবোৰৰো ওলায় কিছুমান বেলেগ বেলেগ ইণ্ডাইচেছ আপুনি আনচাৰ্ছত ব্যৱহাৰ কৰিব লাগিব। ইট উইল হেল্প ইউ টু ফেচ মোৰ মাৰ্কছ। ফৰ ডেট মই এমপ্লয়মেণ্ট অপৰচুনিটি, হেল্থ, এডুকেশ্যন, চিলড্ৰেন এইকেইটা পেৰামিটাৰ্ছত যে মই আনচাৰটো লিখিম, মানে ছেকেণ্ড পাৰ্ট অফ দ্য কুৱেশ্যনটো যে লিখিম, সেই বস্তুটো মই ইয়াতে ইণ্ডিকেট কৰি দিছোঁ। চ' ইয়াতে আপোনালোকে কেনেকৈ মনত ৰাখিব যে কোনকেইটা পেৰামিটাৰ্ছত আপুনি আনচাৰ্ছ লিখিব লাগে। ইউজুৱেলি ছ'চাইটিৰ যোনবোৰ কুৱেশ্যন হয় বা গভৰ্ণমেণ্ট স্কিমছ এইবোৰতো ছ'চাইটিৰ লগতে ৰিলেটেড। এইবোৰ যোনবোৰ কুৱেশ্যনছ হয় তাতে আপুনি এটা পেগছ বুলি মই মনত ৰাখোঁ, এটা এক্ৰনিম বনাই লৈছোঁ, দেট ইজ পলিটিকেল, ইকনমিক, জিঅ'গ্ৰাফিকেল এণ্ড ছ'চিয়েল। এইকেইটা পেৰামিটাৰ্ছত আপুনি আনচাৰটো লিখিব লাগিব, বা এনেকুৱা পেৰামিটাৰ্ছত আপুনি আনচাৰটো লিখিলে আপোনাৰ মাৰ্কছটো ভাল আহিব। এণ্ড ইউ কেন ৰিমেম্বাৰ কি কেনেকুৱা ধৰণৰ স্কিমছবোৰ মই লিখিব লাগে। চ' পেগছ বুলি মনত ৰাখিব। ইয়াতে আপুনি চাব হা, মইতো লিখিছোঁ এম্পাৱাৰিং উইমেন থ্ৰু ফাৰ্ষ্ট ছ'চিয়েল, ইকনমিক এণ্ড ছ'চিয়েল প্ৰটেকশ্যন, ছেকেণ্ড থ্ৰু হেল্থ, থাৰ্ড থ্ৰু পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যন, এণ্ড ফ'ৰ্থ থ্ৰু ষ্ট্ৰং জাষ্টিছ ছিষ্টেম। চ'
So ইয়াতে ইকনমিক এণ্ড ছ'চিয়েল প্ৰটেকশ্যনৰ আণ্ডাৰত মই কেইটামান স্কিমছৰ নাম লিখি দিছোঁ অৰুণোদয় নিযুত মইনা স্কিম এবলিশ্বিং এণ্ড ক্ৰেকডাউন অফ চাইল্ড মেৰেজ কেছেছ ইন আছাম চ' এইকেইটা যোনকেইটা হয় এতিয়াতো অৰুণোদয় 3.0 আহি গৈছে এটা লেটেষ্ট কাৰেণ্ট এফেয়াৰ্ছৰ লগত ৰিলেটেড চ' এইকেইটা আপুনি যোনকেইটা লেটেষ্ট কাৰেণ্ট এফেয়াৰ্ছৰ আপডেটছ আহি আছে সেইবোৰ আপুনি আনচাৰ্ছত লিখিব লাগিব সেইবোৰ যেতিয়া আনচাৰ্ছত লিখিব আপোনাৰ মাৰ্কছটো বেটাৰ হ'ব কম্পেয়াৰ্ড টু চাম অল্ড নিউজ বা অল্ড এক্সাম্পলছ বা অল্ড স্কিমৰ নাম লিখাতকৈ আপোনালোকে যদি নতুন স্কিমৰ নাম লিখে মানে এপাৰ্ট ফ্ৰম আ ফিউ ফ্লেগশ্বিপ প্ৰগ্ৰেমছ তাৰ বাহিৰে যদি আপোনালোকে নতুন স্কিমৰ নাম লিখে যোনটো একদম ফাইনেন্সিয়েলি গভৰ্ণমেণ্টে বহুত বেছি ইনভেষ্ট কৰিছে সেইবোৰ আপোনালোকৰ এটা নলেজ বেছ দেখাব যে আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ লগত ৱেল কানেক্টেড হয় চ' এটা অৰুণোদয় 3.0 বুলি লিখিব পাৰে ইয়াতে ফাইনেন্সিয়েল এছিষ্টেঞ্চ অফ ৰুপিজ 1250 এতিয়া আৰু 850 বা 1000 হৈ থকা নাই এটা বাঢ়িলে থ্ৰু ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ DBT এইটো ৱৰ্ড ইম্পৰ্টেণ্ট হয় কিছুমান ৱৰ্ডছ এনেকুৱা আছে স্কিমছবোৰৰ যোনবোৰ আপোনালোকে ইগন'ৰ কৰিব নোৱাৰে চ' ফাইনেন্সিয়েল এছিষ্টেঞ্চ আপুনি শ্বৰ্টত লিখি দিলে ফ্ৰম ল' ইনকাম ফেমিলি গ্ৰুপছ টু হুম মানে টু ল' ইনকাম ফেমিলি গ্ৰুপছ ভায়া হোৱাট মিডিয়াম ভায়া ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ যদি ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ নকৰে তেনেহ'লে আপোনালোকৰ লিকেজেছ হ'ব পাৰে চ' সেইকাৰণে এনেকুৱা নিচিনা ৱৰ্ডছবোৰ লিখা জৰুৰী হৈ যায় কেনেকৈ গভৰ্ণমেণ্টে দি আছে থ্ৰু DBT তাৰপিছত নিযুত মইনা স্কিম যোনটো সেইটো লেটেষ্ট বহুত চলিলে ফাইনেন্সিয়েল ছাপৰ্ট ফৰ হাই এডুকেশ্যন টু উইমেন উইথ টোটেল ইনভেষ্টমেণ্ট অফ ৰুপিজ 1500 crores 1500 crores ইজ নট লেছ চ' আপোনালোকে ইমানখিনি ডাঙৰ এটা ইনভেষ্টমেণ্ট গভৰ্ণমেণ্টে যিহেতু কৰিছে এই স্কিমটোৰ বিষয়ে জনাটো উচিত গতিকে এই স্কিমটোৰ বিষয়ে আপোনালোকে লিখি দিব দেন চেণ্ট্ৰেল ফ্লেগশ্বিপ প্ৰগ্ৰেমছ মই প্ৰথমতে কেনেকৈ লিখিছোঁ স্কিমছবোৰ মই প্ৰথমতে লিখিছোঁ আছাম বেছ স্কিম তাৰপিছত মই ইণ্ডিয়া বেছ স্কিম লিখিছোঁ মানে এই প্ৰশ্নটোত আপোনালোকৰ ডাইৰেক্টলি আছামৰ কওক বা চেণ্ট্ৰেলৰ কওক সেইটো বস্তু সোধা নাই গতিকে মই এনেকৈ স্কিমছবোৰ লিখোঁ য'ত মানে নুসুধে কি ডাইৰেক্টলি কোনে কৰি আছে জাষ্ট সুধি দিয়ে যে গভৰ্ণমেণ্টৰ কি ইনিচিয়েটিভছ হয় তাতে মই প্ৰথমতে কেইটামান ষ্টেট বেছ মানে অসমৰ কেইটামান স্কিমছ মই লিখোঁ আৰু তাৰপিছত মই চেণ্ট্ৰেল স্কিমছ কেইটামান লিখোঁ চ' ইয়াতে মই প্ৰথমতে দুটা স্কিম অসমৰ লিখিলোঁ তাৰপিছত চেণ্ট্ৰেল স্কিম ফ্লেগশ্বিপ প্ৰগ্ৰেমছ যোনবোৰ হয় স্পেচিয়েলি ফ্লেগশ্বিপ প্ৰগ্ৰেমছ মানে যাৰ ওপৰত গভৰ্ণমেণ্টে বহুত বেছি ইম্পৰ্টেঞ্চ দিছে বেটি বচাও বেটি পঢ়াও নেশ্যনেল এডুকেশ্যন পলিচি 2020 উইমেন ইন ষ্টেম এটচেট্ৰা এনেকুৱা তাৰপিছত গ্ৰাণ্টছ টু উইমেন ইন ছেল্ফ হেল্প গ্ৰুপছ এইটো বস্তু মই পাহৰি গৈছোঁ ইনভলভ কৰিবলৈ চ' এইটো এটা লিখি দিছোঁ আৰু নেক্সট হ'ব এবলিশ্বিং এণ্ড ক্ৰেক ডাউন অফ চাইল্ড মেৰেজ কেছেছ ইন আছাম with repealing of Assam Muslim Marriage and Divorce Regulation Act which permitted underage marriage. So এইটো বস্তু আপোনালোকে বহুত বেছি নিউজত প্ৰচলিত হৈ আছিলে ৰিচেণ্টলি যিহেতু আমাৰ অনাৰেবল CM বহুতখিনি কৰিছে টু এবলিছ চাইল্ড মেৰেজ বহুতকেইটা কেম্পেইনছ চলাইছে গতিকে ইউ হেভ টু মেক শ্যোৰ দেট ইউ মেনশ্যন দিছ তাৰপিছত গভৰ্ণমেণ্ট জব ছিকিউৰিটি এণ্ড স্পেচিয়েল পেইড লিভ ফৰ মেটাৰনিটি চাইল্ড কেয়াৰ এটচেট্ৰা এইবোৰ বস্তু যোনবোৰ আগৰ পৰা চলি আছে যদি কিবা মনত পৰা নাই আপোনালোকে এইকেইটা পইণ্টছো লিখি দিব পাৰে নেক্সট হ'ল হেল্থ মাতৃ বন্দনা যোজনা জননী সুৰক্ষা যোজনা বাই নেশ্যনেল ৰুৰেল হেল্থ মিছন টু ৰিডিউচ মেটাৰনেল এণ্ড নিউনেটেল মৰ্টেলিটি ইয়াতে চাব মেটাৰনেল এণ্ড নিউনেটেল মৰ্টেলিটি ইয়াতে MMR প্লাছ IMR লিখিছোঁ মই মানে মেটাৰনেল মৰ্টেলিটি ৰেট ইনফেণ্ট মৰ্টেলিটি ৰেট চ' এনেকুৱা নিচিনা ৱৰ্ডছ যোনবোৰ হয় বা এইকেইটা টাৰ্ম দিজ আৰ ভেৰি প্ৰেভেলেণ্ট ইন আৰ মানে ইন থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিজ বা ইন প্ৰেজেণ্টলি ইন ইণ্ডিয়া চ' এইবোৰ ভেৰি ইম্পৰ্টেণ্ট ছ'চিয়েল পেৰামিটাৰ্ছৰ যিহৰ ওপৰত গভৰ্ণমেণ্টে কণ্টিনিউছলি কাম কৰি থাকে গতিকে আপোনালোকে এনেকুৱা নিচিনা ৱৰ্ডছো ৱেন ইউ টক এবাউট লাইক ফেমিনাইজেশ্যন অফ পভাৰ্টি বা এনেকুৱা নিচিনা টপিক উইমেন এণ্ড পভাৰ্টি তাতে আপোনালোকে মেনশ্যন কৰিব পাৰে এইবোৰ ৱৰ্ডছ মেনশ্যন কৰিলে প্লাছ পইণ্ট এটা আহিব পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যন enhance women's role in politics and policy making by reservation of 33% seat in Lok Sabha state legislative assembly via the recent Women's Reservation Act এইটো আপুনি again চাওক 2023 তে এক্টটো অনা হৈছিলে গতিকে 33% অফ চিট ইজ নট এ জোক ইন লোক সভা এণ্ড ষ্টেট লেজিসলেটিভ এছেম্বলি গতিকে এইটো বহুত ডাঙৰ এটা এক্ট অনা হৈছে বহুতবাৰ এক্টটো পাছে হোৱা নাছিলে মানে বিলখন পাছে হোৱা নাছিলে চ' ফাইনেলি পাছ হৈছে এতিয়া আফটাৰ নেক্সট চেঞ্চাছ ইমপ্লিমেণ্ট হ'ব গতিকে এইবোৰ বস্তু আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছ এগেইন মই যে কাৰেণ্ট এফেয়াৰ্ছৰ ভিডিঅ'টোত কৈছিলোঁ দিছ ইজ দ্য কাৰেণ্ট এফেয়াৰ্ছ ভিডিঅ' আপোনালোকে চাব পাৰিব এই ভিডিঅ'টোৰ পিছত তাতে মই কৈছিলোঁ যে কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকৰ কিয় ইম্পৰ্টেণ্ট হৈ যায় ইভেন দ' প্ৰিলিমছত কিছুমান কুৱেশ্যনছ নাহিব পাৰে বাট ষ্টিল ইউ হেভ টু বি ৱেল ভাৰ্ছড উইথ কাৰেণ্ট এফেয়াৰ্ছ কাৰণ সেইবোৰ বস্তু আপোনালোকে নিজৰ মেইনছত লিখিব পাৰিব নেক্সট হ'ল
Strong justice system. By the recent revised criminal code, Bharatiya Nyaya Samhita replacing IPC, Bharatiya Nagrik Suraksha Samhita replacing CRPC, and Bharatiya Saksha Adhiniyam replacing Indian Evidence Act, make the justice system stronger for women. So eketa ekdom recent hoise 2023 te gotike ebur bostu apnalake mention koribo parile mention koribo. You have to see the timing also. Each question 7 to 8 minutes lobo lage bole koy for আপোনালোকে নিজৰ ৰাইটিং পেজটো অলপমান চাই ল'ব. ইউজুৱেলি আনচাৰ ৰাইটিঙত আপোনাৰ 7 to 8 minutes, 7 minutes for 10 markers বা 8 minutes for 15 বা 9 minutes for 15 markers সেনেকৈ ডিভাইড কৰিবলগীয়া হয়. বাট প্ৰেক্টিকেল কেছত আপোনালোকে নিজৰ টাইমিংটো ডিভাইড কৰি ল'ব. তাৰপিছত শেষৰ পিনে মই এইটো দিছ ৱাজ দ্য বডি পিছত মই ফাইনেলি এটা সৰু কনক্লুজন লিখি দিছোঁ. So যেহেতু 15 marks মই লিখিছোঁ গতিকে 3 pages answer মই লিখিছোঁ ইয়াতে আৰু এটা শেষৰ পিনে মই এটা strong conclusion দিছোঁ. Does such steps will empower less privileged women to live a better secured life, reduce maternal and child mortality, control population, thus building a strong human resource and help in achieving sustainable development goal 5, which aims to bring gender equality and empower women. So yet again I'm relating this conclusion to the question being asked. So yet who this feminization of poverty যেহেতু সুধিছে গতিকে পভাৰ্টি মানে সেইকাৰণে মই লিখিছোঁ এটা লেছ প্ৰিভিলেজড উইমেন আৰু ইয়াতে মই আৰু এটা বস্তু লিখিছোঁ যে কণ্ট্ৰল পপুলেশ্যন. সাধাৰণতে যেতিয়া পভাৰ্টি যোনবোৰ দেশত পভাৰ্টি বেছি হয়, যোনবোৰ কাণ্ট্ৰি বেছি পুৱাৰ হয়, আণ্ডাৰ ডেভেলপ কাণ্ট্ৰিজ, চ' সেইবোৰ থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিজ মানে সেইবোৰ কাণ্ট্ৰিজৰ পপুলেশ্যন বহুত হাই হয়. এক্সাম্পলটোতো ইণ্ডিয়া, বাংলাদেশ, পাকিস্তান এনেকুৱা নিচিনা কাণ্ট্ৰিজবোৰ. গতিকে ইয়াতে আপোনালোকে যেতিয়া উইমেন এম্পাৱাৰ কৰিব, স্পেচিয়েলি দ্য পুৱাৰ উইমেন, তেতিয়া পপুলেশ্যন কণ্ট্ৰলতো সহায় হ'ব. সেইকাৰণে কণ্ট্ৰল পপুলেশ্যন ইজ অলছ' আনাডাৰ ইম্পৰ্টেণ্ট টাৰ্ম when you see a question like this. তাৰপিছত মেটাৰ্নেল এণ্ড চাইল্ড মৰ্টেলিটি, হিউমেন ৰিচোৰ্চ, improving human resource development, এইবোৰ বস্তু আমি যে NCERT পঢ়িছিলোঁ সেইবোৰ ৱৰ্ডছ আপোনালোকে ইয়াতে ইউজ কৰি আছে. ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ যোনটো UN ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ হয়, সেইকেইটা আপুনি এতিয়া 17টা ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ আছে. তাৰ ভিতৰতে আপুনি প্ৰত্যেকটা আনচাৰতে পাৰিলে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল এটা যোনটো ৰিলেটেড থাকে সেইটো লিখিব চেষ্টা কৰিব. নেক্সট হ'ল শেষৰ পিনে লিখিছোঁ মই জেণ্ডাৰ ইকুৱালিটি. চ' ইন দি এণ্ড when you say feminization of poverty, ইয়াতে আপোনাৰ জেণ্ডাৰ ইনইকুৱালিটি এটা দেখাই আছে. শেষৰ পিনে সেইকাৰণে মই কৈছোঁ জেণ্ডাৰ ইকুৱালিটি যাতে ইট কনক্লুডছ দ্য কুৱেশ্যন. এতিয়া মই আপোনালোকক দেখালোঁ দ্য আনচাৰ. আপুনি এনেকৈ এটা নৰ্মেল আনচাৰ এটা লিখিব পাৰে, বাট হাউ টু ইম্প্ৰুভ দিছ ইভেন ফাৰ্ডাৰ. মানে বেছি একো চেঞ্জেছ নাই, এটা চিম্পল চেঞ্জ কৰিম মই, যাৰ জৰিয়তে আপোনালোকৰ আনচাৰটো মানে লিখোঁতে অলপ কম সময় লাগিব আৰু দেখাত অলপ বেছি এট্ৰেক্টিভ লাগিব. বিকজ এই ফৰ্মেটটোতো আমি ইউজুৱেলি আনচাৰ্ছ সৰুৰ পৰাই লিখি আহিছোঁ, বাট ইফ ইউ টুইক দ্য ৰাইটিং ষ্টাইল এ লিটল তেনেহ'লে আপোনালোকৰ এটা পজিটিভ চেঞ্জ হ'ব বুলি মই ভাবিছোঁ আৰু মই এনেকৈ আনচাৰ্ছবোৰ লিখিছিলোঁ. চ' ইয়াতে মই আপোনালোকক দেখাইছোঁ অলপ মোৰ কাটাকুটি হৈছে. আনচাৰ্ছবোৰ ইমান কাটাকুটি নকৰিব, পাৰিলে অকল এটা কাটিলে বা দুটা কাটিলে, ইমান বেছি কাটাকুটি নকৰিব. লিখাৰ আগতে আপোনালোকৰ ইমানখিনি প্ৰেক্টিছ হ'ব লাগিব যে আপোনালোকে লিখাৰ সময়ত আনচাৰ্ছবোৰ বেছি নাকাটে. লিখাৰ আগতে আপোনালোকে প্ৰচেছ কৰিব পাৰে আৰু কাৰেক্টলি লিখে যিখিনি বস্তু, বা যদি কিবা এটা লিখি দিলে সেইটো বস্তু ইম্প্ৰভাইজ কৰি দিলে সেনেকৈ. ইকনমিক প্লাছ এডুকেশ্যন, ইয়াতে যোনটো মোৰ পইণ্টছকেইটা আছিলে পইণ্টছকেইটা অলপমান মই চেঞ্জ কৰি দিলোঁ, মানে পিছলৈ মোৰ আৰু অকণমান ইম্প্ৰুভ কৰিলোঁ আনচাৰটো. যিহেতু এইটো ক্ষেত্ৰত মই ইকনমিক আৰু এডুকেশ্যন অপৰচুনিটিজ এইটো লিখিছোঁ আৰু ছ'চিয়েল প্ৰটেকশ্যনটো মই ছেপাৰেট কৰি দিছোঁ. দুটা পেজৰ মাজত আপুনি ডিফাৰেঞ্চটো চাব পাৰে টপিকছকেইটাৰ ওপৰত. চ' ইকনমিক এণ্ড এডুকেশ্যনেল অপৰচুনিটিজ, ইয়াৰ ভিতৰতে মই অৰুণোদয়, নিযুত মইনা স্কিম, চেণ্ট্ৰেল ফ্লেগশ্বিপ স্কিমছ, এইকেইটা বস্তু মই ইনক্লুড কৰি দিছোঁ উইথ এন এৰো. আপুনি দেখিছে কেলৈ ইট ইজ ৱেল ডিফাইনিং দ্য আনচাৰ, মানে কম ৱৰ্ডছতে গোটেই টপিকটো আপুনি লিখি দিছে. ইট ইজ টেকিং আপ দ্য স্পেচ অলছ', স্পেচখিনি ইউটিলাইজেশ্যন হৈ গৈছে আৰু লগতে আপোনালোকে আনচাৰটো মানে অকণমান বেছি স্পষ্ট হৈছে চকুত. নিযুত মইনা স্কিম এইটো মই তাত লিখি দিছোঁ, আপোনালোকে ছাইডৰ ফালে সৰুকৈ লিখি ল'ব, মই বেছি লম্বাকৈ নিলিখিলোঁ. অৰুণোদয় ফাইনেন্সিয়েল এছিষ্টেঞ্চক এনেকৈ আপোনালোকে লিখিব পাৰে শ্বৰ্ট ফাইনেন্সিয়েল এছিষ্টেঞ্চৰ ₹120 পাৰ মান্থ পায়, ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ. তাৰপিছত নিযুত মইনা স্কিম, চেণ্ট্ৰেল ফ্লেগশ্বিপ প্ৰগ্ৰাম যোনবোৰ আছে এনেকুৱা. উইমেন ইন ষ্টেমটো চেণ্ট্ৰেল ফ্লেগশ্বিপ প্ৰগ্ৰামৰ আণ্ডাৰত পৰে নে আপোনালোকে এবাৰ জাষ্ট চাই ল'ব. নেক্সট হ'ল ছ'চিয়েল প্ৰটেকশ্যন.
এটা social protection হল abolishing the colonial Assam যোন কেটা মই লিখিছো মই হেনকে ডিভাইড কৰিছো social protection ভিতৰত আপোনাৰ যোনটো abolishing of the marriage act হৈছে Muslim marriage act crackdown on child marriage cases এইবোৰ বস্তু social protection also involves the government job security recent labor codes যোনবোৰ ৰিভাইজ হৈছিলে 2019 আৰু special paid leaves for maternity child care etc এইবোৰ বস্তু মই again ভালকে segregate কৰি দিছো topics বোৰ ভালকে মই ডিফাৰেন্সিয়েট কৰি দিছো হে কাৰণে চকুত বেছি স্পষ্ট হৈছে দেন ইনকাম অপৰচুনিটি সেলফ হেল্প গ্ৰান্টস যোনবোৰ গভৰ্ণমেণ্টে প্ৰভাইড কৰি থাকে ভোকেশনাল ট্ৰেইনিং ইনষ্টিটিউটস ভোকেশনাল টেকনিক্যাল ইনষ্টিটিউটস এটসেট্ৰা ৰিজাৰ্ভেশন ইন গভৰ্ণমেণ্ট জবস যোনটো APSC তো আহে সেইবোৰ আপুনি চাব পাৰে সেইবোৰ এনেকে পইণ্ট ডাউন কৰিব পাৰে নেক্সট হল হেলথৰ ক্ষেত্ৰত again মই একেটা বস্তুৱে অকন ফৰমেটটো চেঞ্জ কৰিছো মাতৃবন্দনা যোজনা ইন্টিগ্ৰেটেড চাইল্ড ডেভেলপমেন্ট এটো এটা মোৰ মনত পৰে মই লিখিলো ICDS তাৰ পিছত হল জননী সুৰক্ষা যোজনা ফৰ ৰিডিউসিং মেটাৰনেল এণ্ড নিওনেটাল মৰ্টেলিটি এইকেটা ওয়াৰ্ডস মই স্কিপ কৰা নাই আন্ডাৰলাইন কৰি দিব এইকেটা ওয়াৰ্ডস মই স্কিপ কৰা নাই বিকজ দিস ওয়াৰ্ডস আৰ ইম্পৰ্টেন্ট মই যেনেকে অলপ আগতে কলো পলিটিক্যাল ৰিপ্ৰেজেন্টেশনৰ ভিতৰত 33% ৰিজাৰ্ভেশন লোকসভা এনেকে শৰ্টত মই লিখি দিছো ষ্টেট লেজিসলেটিভ এছেম্বলিজ ভায়া দ্য ৰিসেন্ট উইমেন্স ৰিজাৰ্ভেশন এক্ট 2023 Justice and legal aid. This is also another important topic and important word. Yeah, under apnar DPSP article as article 39A. Gotike enukwa nisna it's very good to write all these points because apnalokar answer to are substantiate hoy jay. Jehetu apni constitution ote apni DPSP eta ase that article 39A. IPC CRPC and IEA Indian Evidence Act by Bharatiya Nyaya Samhita Bharatiya Suraksha Samhita and Bharatiya Nagrik Suraksha Samhita and Bharatiya Saksha Adhiniyam respectively a word to likhi dibo respectively ma likhibo pahori golo then salsa for free legal aid under article 39A salsa is not a dance here salsa to eta apnalokar sailobate free legal aid provide kore state or kind nalsa is national level so enake moi topics eta segregate kori lisu so this is a better display of your main body instead of writing in points because points are bohote likhi thake alopman format to change korile mane ki hobo apnalokor dekhato bhal lagise alopman beshi har logote it will differentiate your answer paper from the others so yata hol eta eketa conclusion apni conclusion to juntu mo dekhalo ematro such steps will empower less privileged women hekhini bostu eketa conclusion eta tolop likhi dibo pare gotike page limit thaki gol word limits thaki gol apnalokor in fact likha amount mane likha time to komi gol apni jeta a2 format likhise second format mo je dekhalo with circles and diagrams enukanisa format jeta likhise this format is going to save your time because apnaloke comparatively a lot কম words use korise kintu aru you are also covering up more space besi jagao khaise aru logote kom শব্দ ব্যৱহাৰ কৰিছে গটিকে হিকিনিটা আপোনালোকৰ আনসাৰটো ভালকে হৈ গৈছে কিন্তু আপোনালোকে যদি এইটো একদম নরমাল এইটো ফরম্যাটত যদি লিখে পয়েন্ট ওয়াইজ যোনটো আগতে আমি লিখিছিলো হেখিনি সময়ত অকন ওয়ার্ডস বেছি লিখিবলগীয়া হয় আৰু লগতে সময়টো বেছি লাগে যেহেতু আপুনি বেছি লিখিবলগীয়া হয় গটিকে যেহেতু আমি কম সময়তে আনসারস লিখিব লাগে এইটো ফরম্যাট আপুনি ফলো কৰিব পাৰে সো হেখিনি পাৰ্ট হৈ গল এতিয়া আমি আহিছো কেটামান regular questions so eta to hol ki draw a small diagram ba small te moi jane eta horu related diagram aki dilu poverty in women hetu bostu ঠিক এনেকে আপনি হৰু ডায়াগ্ৰাম শিকিব পাৰে সো ডায়াগ্ৰাম মানে মই এটো নুবুজাও যেটা মই ডায়াগ্ৰাম কওঁ সো মই এটোই নুবুজাও যে এটা কোবা পৰা নেটৰ পৰা আপোনালোকে বিচাৰি পেলে উলালে নো মই খালি কৈছো যে আপোনালোকে ভেৰিয়াস ডাইমেনশনস যোনটো থাকে আনসাৰ এটা হেতু আপোনালোকে অলপ এটা এৰো দি পেলে আপোনালোকে আনসাৰটো প্ৰেজেন্ট কৰিব পাৰে সবে টু পয়েন্টসতে লিখিব পয়েন্ট নম্বৰ 1 2 3 a b c আপোনালোকে জানিবা ডায়াগ্ৰামেটিক্যালি উইথ এৰোজ দেখাই দিলে that is what I meant to say also keep the tone of your answer optimistic towards your country মানে আপোনালোকৰ যোনটো আনসাৰ আপোনালোকে লিখে যদিও কিছুমান ক্ষেত্ৰত অলপ ক্ৰিটিসাইজ কৰাৰ নিচিনা হয় আপোনালোকে আনসাৰটো অপটিমিস্টিকলি লিখিব লাগিব নিজৰ দেখনৰ বিষয় বা নিজৰ ষ্টেটখনৰ বিষয়ত আপোনালোকে মানে নেগেটিভলি লিখিব নোৱাৰে কিবা এটা বস্তু যদি আপোনালোকে ভুলটো ধৰিছে তেনেহলে হেতু বস্তু আপুনি পজিটিভলি আৰু অপটিমিস্টিকলি লিখিব লাগিব যে ফিউচাৰলৈ আমি এনেকুৱা ৱে ফৰৱাৰ্ড এটা আছে আৰু অলদো আমাৰ এনেকুৱা এটা প্ৰবলেম আছে কিন্তু আমি এনেকে ট্যাকল কৰি আছো আচ্ছা ৰব অপটিমিস্টিক যে মই কলো ইয়াতে আপোনালোকে চাব মই কেনেকৈ অপটিমিজম ইউজ কৰিছো
Although India has fared in low ranks of 129th out of 146 countries in the Global Gender Gap Index, the government has been continuously taking steps to improve employment, etc. etc. So eto bostu moi optimism yate moi dekhaisu. The government is still kori ase. And anyways, আপোনালোকে যদি চাব World Economic Forum এনেকুৱা নিচিনা যোনবোৰ indices আহে তাতে অলপমান biasness থাকে মই এটো these are little controversial indices also গটিকে so মতে হে index তো exact ধৰি লব নোৱাৰে you have to write in an optimistic way. Next all use only try to always include latest news, current affairs. যেহেতু আপোনালোকে দেখিলে the entire answer had so many schemes আৰু যোনবোৰ schemes আসলে সেইবোৰ সব current affairs ৰ পৰা আহিছে এটা অৰুণোদয় presently 3.0 আৰু আগতে 850 আসলে এটা 1250 হৈ গল ঠিক এনে ধৰণৰ বস্তুবোৰ আপোনালোকে current affairs ৰ লগত যেতিয়া well versed থাকিব তেতিয়াহে গম পাব গতিকে সেই কাৰণে current affairs are very important. তাৰপিছত use only one colored pen, okay, either blue or black. আপোনালোকৰ যোনটো আনসাৰ বুকলেট থাকে আনসাৰ বুকলেটৰ ফ্ৰন্ট পেজতে লিখা থাকে that what color pens are allowed. Definitely not green, definitely not red. আৰু পেন্সিল allowed হয় নেকি আপোনাতে লিখা থাকিব I do not remember কিন্তু মই ব্লু কালাৰ ইউজ কৰিছিলো আৰু যদি কিবা ডিফাৰেন্সিয়েট কৰিব লাগে মই ভালদৰে আন্ডাৰলাইন কৰো আন্ডাৰলাইনটো ধৰা যদি ডিফাৰেন্ট টপিকস হয় সাপোজ এটা হেডিং হয় সাপোজ এটা সাব হেডিং হয় তো হেডিং আর সাব হেডিংৰ মাজত ডিফাৰেন্স মই এনেকৈ আনো যে হেডিংত মই এ আগত লিখিলো তাৰছত সাব হেডিংত মই অলপমান গ্যাপ দি পেলাই তলত অলপ পিছত এনেকৈ লিখিলো মই দেখাই দিম তেনে ধৰণৰ অলপ ডিফাৰেন্স আনিলো বা আন্ডাৰলাইন সিঙ্গল আন্ডাৰলাইন বা সিঙ্গল লাইন আন্ডাৰলাইন বা ওয়েভি আন্ডাৰলাইন কাৰ্লি আন্ডাৰলাইন যোনটো কয় এনেকৈ অলপ ডিফাৰেন্স আনিব পাৰে উইদাউট ইউজিং ডিফাৰেন্ট পেন্স অৰ পেন্সিলস এটো নেক্সট হল যোনটো আনসাৰ শীট থাকে সেই আনসাৰ শীটটো বৰ্ডাৰত নিলিখিব বৰ্ডাৰটো পাৰ হৈ নিলিখিব কাৰণ তাতে আপোনালোকৰ মাৰ্কছবোৰ লিখা হয় তাতে নিলিখিব আদাৰৱাইজ ইউ উইল গেট নেগেটিভ মাৰ্কছ আৰু এটা কথা হল যে কেইবাজনৰ মই দেখিছো যে হ্যান্ডৰাইটিং বহুত বেছি সৰু হয় ইমান বেছি হ্যান্ডৰাইটিং সৰু হলে মানে কি হয় আপোনালোকৰ পেজেছবোৰ কভাৰ কৰিবলৈ দিগদাৰি হৈ যাব আৰু কিতাবা আনসাৰছবোৰ বুজিবলৈ দিগদাৰি হৈ যায় গতিকে অলপ হ্যান্ডৰাইটিংটো ডাঙৰ কৰিব মানে ইমান ডাঙৰ নহয় এটা মিডিয়াম সাইজ হ্যান্ডৰাইটিং হেতু কৰিলে মানে আপোনালোকৰ সোনকালে আনসাৰছবোৰ লিখাও হ'ব স্পেচটো মৰা যাব আৰু লগতে ইট উইল বি মোৰ ক্লিয়াৰ নেক্সট হল answer to the point to আমি কৰোৱে যেনেকৈ আমি CBSE যোনবোৰ স্পেশালি পঢ়িছে তেখেতসকলে তো answer to the point এ কৰে মানে তেখেতসকলক শিকোৱা যায় যে answer to the point কৰিব কিন্তু কহাৰিয়াতে হল যে একদম প্ৰিসাইজ আনসাৰিং কৰিব কিন্তু তাৰ লগতে অলপ ডিফাইনও কৰি যাব আনসাৰছবোৰ কেনেকৈ ডিফাইন কৰিব সাপোজ এটা আপুনি পইণ্ট এটা লিখিলে সো পইণ্টটো লিখি পেলাই আপোনালোকৰ আৰু ডিফাইন কৰিবলগীয়া একো নাই যদি কিবা এটা এক্সাম্পল মনত পৰিছে কাৰেণ্ট এফেয়াৰ্স ৰিলেটেড নিউজ এটা মনত পৰিছে তো সেই বস্তুটো আপোনালোকে লিখি দিব পাৰে সো দিস ইজ ডিফাইনিং ইউৰ আনসাৰ এটা আনসাৰটো বেছি শৰ্ট নহব যদি আনসাৰটো বেছি শৰ্ট কৰে সাপোজ আপোনালোকৰ 10 পেজেছ 10 মাৰ্কছৰ যোনটো কোৱেশ্চন হয় তাতে আপোনালোকে 2 পেজেছ লিখিব লাগে সো 2 পেজেছত যদি আপোনালোকে আনসাৰে লিখিছে অকল 1 পেজ আৰু নেক্সট পেজটো একো লিখা নাই তেনেহলে ডেফিনেটলি আপোনালোকে মাৰ্কছটো কম পাব অলদো আপোনালোকে সবখিনি পয়েন্টস কভাৰ কৰিছে কিন্তু ইমান ব্ৰিফ ৰাখিছে তো আনসাৰটো অলপ মানে মাৰ্কছটো অলপ কম পাব গতিকে আপোনালোকে একেটা পয়েন্টছে যদি অলপ নৰ্মাল হ্যান্ডৰাইটিংত প্লাস অলপমান এক্সপ্লেইন কৰি দিছে কাৰেণ্ট এফেয়াৰ্স কেইটামান লিখি দিছে এটা দুটা ডায়াগ্ৰাম লিখি আঁকি দিছে তেতিয়া আপোনালোকে পেজটো মানে ইউজ হৈ যাব যিহেতু তেতিয়া মাৰ্কছ ক্যাৰি কৰিবলৈ ভাল হ'ব খালি পেজ হলে ভাল নেদেখে সো যিকোনো পেজ যিমানখিনি পেজ দিয়া থাকে অপটিমালি ইউজ কৰিব চেষ্টা কৰিব এটলিষ্ট 1.5 পেজটো ইউজ কৰিব চেষ্টা কৰিব for 10 markers আৰু ইয়াৰ লগতে মই কৈ দিও যে যেতিয়া কোৱেশ্চনছ আপোনালোকৰ ইউজুৱেলি টু টাইপছ অফ কোৱেশ্চন থাকিব এটা হল 10 মাৰ্কাৰ্ছ আৰু এটা হল 15 মাৰ্কাৰ সো 10 মাৰ্কাৰ যোনবোৰ কোৱেশ্চন থাকে তাতে আপোনালোকৰ দুখন পেজ দিয়া হয় আৰু 15 মাৰ্কাৰ্ছৰ কোৱেশ্চনছৰ কাৰণে তিনিখন পেজেছ দিয়া হয় আৰু ওয়াৰ্ড লিমিট 150 and 250 ৰেসপেক্টিভলি গতিকে হেমতে আপোনালোকে পেজেছবোৰ কভাৰ কৰিব মিনিমাম 1.5 পেজ for 10 markers and minimum 2.5 pages for 15 markers আৰু এটা হল যে জিওগ্ৰাফি কোৱেশ্চনছ বৰ স্পেসিফিক্যালি ডায়াগ্ৰাম আঁকিবই মানে সাপোজ হিমালয়াজৰ ওপৰত কৈছে ল্যান্ডস্লাইডস ইস্যুজ এন্ড অল তাতে হিমালয়ান ৰেঞ্জটো আঁকি দিব পাৰে ইণ্ডিয়াত ক'ৰ পৰা ক'লৈ এক্সটেন্ড হৈছে সেইখিনি ভালকে ডায়াগ্ৰামছ মানে ভালকে লেবেলিঙৰ হৈতে আৰু আৰ্থকুৱেক প্ৰোন জোন হুদিলে সাপোজ যোনটো হুদিছিল সাৰ্কাম পেসিফিক ৰিজন হেতুটো আপোনালোকে ডায়াগ্ৰাম আঁকিবই লাগিব দ্যাট ইজ ওয়াই এনসিআৰটি খোলাৰ লগে লগে প্ৰথম মই আপোনালোকক ডায়াগ্ৰাম চাব দিছিল হাউ টু ষ্টাডি এনসিআৰটি মানে হাউ টু ষ্টাডি এফেক্টিভলি ভিডিওটো এই কাৰণে বিকজ ডায়াগ্ৰাম এই কোৱেশ্চনটো ডাইৰেক্টলি ডায়াগ্ৰামে হুদিছে
well labeled diagram to clear hobo lagibo besi exact hobo na lage but understandable hobo lagibo so মই হেতু এটা roughly কৈ দিছো যে যেতিয়া এটা question পাবো আপোনালোকে প্ৰথমতে definition লিখিলে quote আৰু তাৰ লগত statistics to দি দিলে next আপুনি transition to the main body তাৰ পিছত body to লিখিলে আৰু তাৰ পিছত আপোনালোকে conclusion to দি দিলে so এনেকে roughly আপোনালোকে answers বোৰ লিখিব পাৰে আৰু practice কৰিব লাগিব answer writing মই কম যে যেতলা আপোনালোকৰ সিলেবাস কমপ্লিট নহয় তেতলা আনসাৰ ৰাইটিং ষ্টাৰ্ট কৰা একো মতলব নাথাকে সিলেবাস শেষ কৰি লওক তাৰ পিছত আপোনালোকে আনসাৰ ৰাইটিং ষ্টাৰ্ট কৰিব পাৰিব সো আশা কৰিছো এই ভিডিওটো হেল্পফুল হয় মই লাগিলে যদি দৰকাৰ হয় আৰু এটা আনসাৰ বা আৰু দুটা তিনটা মান আনসাৰস লৈ আনি প্ৰেক্টিস কৰিবলৈ মানে দেখাবলৈ যে হাউ টু ৰাইট ফৰমেটটো দেখাম এটাৰ কাৰণে মই এটা আনসাৰে ভালদৰে এক্সপ্লেইন কৰিছো আপোনালোকে আৰু এটা বস্তু কৰিব পাৰে that নিজৰ আনসাৰটো এবাৰ চাই পেলাই ৰিভিউ কৰিব যে আচ্ছা মই ফৰমেটটো আৰু কেনেকৈ ভাল কৰিব পাৰো কেনেকৈ বেছি ক্যাচি টু ডাই কৰিব পাৰো হেনেকে instead of writing like 100 answers আপোনালোকে 10 answers অলপমান মানে নিজৰ ৰিভিউ কৰি চালে কি নিজকে চাই ভাল লাগিছে না নাই আপুনি স্পষ্টকে বা ভালদৰে টপিকটো এন্টায়াৰলি কভাৰ কৰিছে না নাই হেনেকে নিজৰ আনসাৰছবোৰ ৰিভিউ কৰিব তেতিয়া গম পাব যে আপুনি নিজে কিমান পাব লাগে সেই কোৱেশ্চনটোত মাৰ্কছখিনি আৰু এনেকুৱা নহয় যে যিখিনি আপুনি একদম কৰি গৈছে এক্স্যাক্টলি এক্সামত হেনেকে আপুনি ৰেপ্লিকেট কৰিব পাৰিব নহয় যেহেতু কোৱেশ্চনছবোৰ ৰেন্ডমলি আহি যায় এক্সামত কিন্তু এটা ৰাফ আপোনালোকে প্যাটাৰ্নটো ফলো কৰিব পাৰিব যে আচ্ছা এটো কোৱেশ্চন দিছে যেটো মই এনেকে লিখিম গটিকে এটা মাইন্ড ম্যাপ এটা ক্ৰিয়েট হৈ গৈছে যে আচ্ছা মই আনসাৰ ৰাইটিং এনেকে কৰিব লাগে সেই কাৰণে অন দা স্পট আপোনালোকে যাতে ৰেডি হৈ থাকে সেই বস্তুটোৰ কাৰণে আনসাৰ ৰাইটিং প্ৰেক্টিস কৰাটো জৰুৰী হৈ যায় স্পেসিফিক্যালি যেটা আপোনালোকে সিলেবাস কমপ্লিট কৰি লৈছে আৰু এক্সামস মানে মেইনছৰ কাখত আহি গৈ আছে তেতিয়া আপোনালোকে ভালদৰে প্ৰেক্টিস কৰিব লাগে আনসাৰ ৰাইটিং প্ৰেক্টিস কৰতে সব ঠিক হৈ যাব এটো এটা ফৰমেট আপোনালোকে ফলো কৰিব পাৰে নাইবা অনলাইন আপোনালোকে ওয়েবসাইটছতো চাব পাৰে কেনেকুৱা আছে ফৰমেট ফলো কৰিব বাকি আপোনালোকে টপাৰ্ছ আনসাৰ শীট যোনবোৰ থাকে হেবোৰ অনলাইন পাই যাব UPSC টপাৰ্ছ পাই যাব APSC টপাৰ্ছ পাই যাব তেখেতসকলৰ আনসাৰ শীটছবোৰ চাই পেলাই তেখেতসকলে কেনেকৈ আনসাৰছবোৰ লিখিছে স্পেসিফিক্যালি UPSC যোনবোৰ আপোনালোকৰ কোচিং সেন্টাৰছ আনসাৰ ৰাইটিং ৰিলিজ কৰে তেখেতসকলে পেপাৰছবোৰ টপাৰ্ছৰ গতিকে তাতে আপোনালোকে চাব পাৰে কিছুমান নতুন বস্তু শিকিব তেখেতসকলৰ পৰা সো তাতে আপোনালোকে আনসাৰ ৰাইটিং আৰু চাব পাৰে এক্সাম্পলছ হিচাপে সো আশা কৰিছো যে মোৰ আনসাৰ মডেল আনসাৰটো আপোনালোকক সহায় কৰিলে মই এনেকৈ লিখিছিলো কিবা যদি ডাউটস থাকে তেনেহলে আপোনালোকে কমেন্ট সেকশনত মোক খুদিব পাৰে মোৰ টেলিগ্ৰাম চেনেল এটা আছে তাৰ লিংক মই কমেন্ট সেকশনত দি দিম তাতে কিছুমান বস্তু মই পোষ্ট কৰি থাকো আৰু previous question papers হওক বা ইম্পৰ্টেন্ট আৰ্টিকলছ হওক হেবোৰ মই মাজে পোষ্ট কৰো এইকেদিন মই সময় পোৱা নাই কিন্তু আগৰ পোষ্টটো আপোনালোকে তাতে পাই যাব সো জয়েন কৰি লব আৰু ভিডিওটো যদি ভাল পালে যদি হেল্পফুল হ'ল তেনেহলে লাইক দি দিব আৰু যদি কিবা বেয়া পাইছে তেনেহলে কমেন্টছত জনাব কি বেয়া পালে মই ইমপ্ৰুভ কৰিব চেষ্টা কৰিম আশা কৰিছো আপোনালোকে সকলোৱে ভালে থাকে আৰু ভালদৰে প্ৰিপেয়াৰ কৰিব অল দ্য বেষ্ট এক্সপেৰিয়েন্স টেক কেয়াৰ বাই বাই